हेलो फ्रेंड्स की खबर आपनालोকৰ खबर निश्चय ভাল মোৰ খবৰো ভাল মই আজি বহুত দিনৰ পিছত আৰু এটা ৰেচিপি ভিডিও লৈ আহিছো ৰেচিপিটো হল ফুলকবি ৰেচিপি এটা একদম মানে ইজি ৰেচিপি আৰু বহুত টেস্টি লাগে খাই এটো এনেকা মই সৰু সৰু ফুলকবি লৈছো আপোনালোকে এনেকা সৰু সৰু ফুলকবি লৈ লব একদম যিমান সৰু হয় হিমান ভাল ইয়াতে মই লৈছো মগজ আৰু ইয়া ৰঙা বাদাম কিসমিস আৰু ইয়াতে পিয়াজ টমেটো ইয়াতে জিৰা আৰু আদা এইখিনি মই বটি লৈছো আৰু ইয়াতে লৈছো কেঁচা জলকীয়া তো মই এতিয়া প্ৰথমতে ফুলকবিখিনি অলপমান নিমখৰ পানীত বইল কৰি লম আৰু মই বাদামখিনি ভাজি লম তো আপোনালোকক আগৰখিনি মই প্ৰসেস দেখুৱাই আছো এয়া ফুলকবিখিনি বইল হ'ব দিছো ইয়াতে অলপ মই নিমখ দি লম এতিয়া মই নিমখ দি কিনে অলপমান নিমখখিনি দি পেলাই মই অলপমান সিজাই লম ইখিনি এতিয়া মই প্ৰথমতে পিয়াজ আৰু টমেটোখিনি পেষ্ট এটা বনাই লম তো মই এইখিনি বনাই আছো তাৰ পিছত মই বাদামখিনি ভাজি লম এয়া পিয়াজ আৰু টমেটোৰ পেষ্টখিনি হৈ গল এয়া ফুলকবিখিনিও ধুনিয়াকৈ বইল হৈ আহিছে মই আৰু 2 মিনিট ৰাখি পেলাই এটো নমাই দিম এয়া ফুলকবি কিটা বইল হৈ গৈছে মই নমাই দিছো আৰু ধুনিয়াকৈ ঠাণ্ডা পানীৰে ধুই লৈছো এতিয়া মই বাদামখিনি ভাজি লম মই বাদাম কিসমিসখিনি ধুনিয়াকৈ সব ধুই লৈছো এতিয়া মই বাদামখিনি অলপ ভাজি লম এয়া বাদামখিনি ভাজ খাই গলে মই বাদাম কিসমিস আৰু মগজখিনি বটি লম তো মই এইখিনি বাদামখিনি অলপ ভালকৈ ভাজি লম একদম কম জুইত তো আপোনালোকে বাদামৰ বদলি কাজু ল'ব পাৰে তো মই কাজু লোৱা নাই এটো বাদামে ৰঙা বাদামটোই লৈছো এয়া বাদামখিনি ধুনিয়াকৈ ভাজ খাই গৈছে মই এতিয়া নমাই দিম এয়া কেৰাহীখনত মই তেল দি লৈছো এতিয়া মই কবিকিটা ধুনিয়াকৈ ভাজি লম এয়া ফুলকবিখিনি নিমখ আৰু হালধি মই দি লৈছো এতিয়া ফুলকবিকিটা মই ভালকৈ ভাজি লম এতিয়া মই মগজ কিসমিস আৰু বাদামখিনি ধুনিয়াকৈ বটি লম এয়া ফুলকবিকিটা ধুনিয়াকৈ ফ্ৰাই হৈ গৈছে কেৰাহীত আৰু অলপ তেল দি ললো এতিয়া মই ইয়াতে লং ইলাচি দালচিনি আৰু এটা শুকান জলকীয়া তেলত দি দিম ইয়াতে অলপমান জিৰা লৈছো আৰু আধা ফাল এনেকা তেজপাত ললো এইখিনিও মই যেতিয়া দি দিম এতিয়া মই ইয়াতে কাটি ৰখা পিয়াজ পিয়াজখিনি দি ললো এতিয়া মই পিয়াজখিনি ভালকৈ একদম ৰঙচুৱা হোৱাকৈ ভাজিম এইখিনি ধুনিয়াকৈ ভাজ খাই গৈছে এতিয়া মই ইয়াতে বটি ৰখা মছলা পিয়াজ আৰু টমেটোখিনি প্ৰথমতে দি ললো ইয়াতে মই নিমখ হালধি দি ভালকৈ এতিয়া ভাজি লম এয়া নিমখ হালধি দি ললো ইয়াতে মই দুটামান চেনি দি ললো আৰু দিম ইয়াতে কেঁচা জলকীয়া কাটি ৰখা কেঁচা জলকীয়াখিনি এয়া মছলাখিনি ভালকৈ ভাজ খাই গৈছে এতিয়া মই আদা আৰু জিৰাৰ মছলাখিনি এইখিনিও ইয়াতে দি দিলোঁ এয়া বাদাম মগজ আৰু কিসমিসখিনি হৈ গ'ল বটি পেলাই এতিয়া মই এইখিনি দি দিলোঁ ইয়াতে এয়া মছলাখিনি ভাজ খাই গৈছে মই এতিয়া অলপমান পানী দি ল'ম ইয়াতে চব্জিখিনি উতলি আহিছে এতিয়া মই অলপমান ইয়াতে গৰম মছলা দি ল'ম এতিয়া মই ফুলকবিকিটা ইয়াতে দি ল'ম
এয়া হৈ গ'ল ফুলকবিৰ তৰকাৰীখন এয়া ফুলকবিৰ ৰষ্ট বুলিও ক'ব পাৰে এইখন ইয়াতে মই অলপ ভাজা পিঁয়াজ দি দিম এতিয়া তো মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে কমেন্ট কৰি জনাবচোন মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ